प्रथमते भालदरे लक्ष्य करक ए मानुकजनलै निश्चय आपोनालोकर आगत ए पुनरबार सिनाकी कराय दियार कोनो प्रयोजन नाय ढिं समष्टिर एइजना बितर्कर शीर्षत थका विधायक आमिनुल इस्लामक राइजे दिया केइटामान उपनामो आछे उपनाम एक फेसबुकर विधायक दुई टक्सोर विधायक आरु तीनि नम्बरत आछे पहु खेदा खुआ अथवा राइजर जवाबदेही हुआ विधायक समष्टिर उन्नयनर कथा पाहरि सदाय बितर्कर माजत সোমাই ভালপোৱা বিধায়ক আমিনুল ইসলামৰ হস্তীয়া ৰাজনীতিৰ কৰ্মকাণ্ড এইবাৰ উদঙাই দিছে খুদ সমষ্টিবাসীয়ে সম্প্ৰতি এতিয়া সমষ্টিবাসী অতিষ্ঠ হোৱাৰ লগতে বিভিন্নজনে ধিক্কাৰ জনাইছে বিধায়কজনক ৰাস্তাৰ সম্পৰ্কত তুমি কিবা ক'ব নেকি কোৱা তোমাৰ মানে ইয়াত আমি বেটাৰী গাড়ী চলাওঁ যাওঁতে মানুহে মানে বেটাৰী যেতিয়া যায় মানুহে গাড়ীত বহি থাকোঁতে মানে ড্ৰাইভাৰ বকি থাকে ৰাস্তাখিনি বেয়া আৰু বারংবার জনোৱা হৈছিল রাস্তাটো ঠিক কৰিবলৈ কৈছে বহুত কৈছে কিবা গতিকে তুমি কি চলোৱা টমটম মৈৰাবাৰীৰ পৰা দলৈগাঁও সংযোগী গড়কাট্টানি পথৰ মেৰামতিৰ নামত অৱহেলাৰ অভিযোগ বিধায়কজনৰ বিৰুদ্ধে বারম্বার অভিযোগ দিয়ার পিছতো বিধায়ক আমিনুল ইসলামে জোড়াচিহ্ন পথর মেরামতি করা নাই যিকোনো আবেগিক কথা কই ফেসবুকত আপলোড দি রাইজর মাজত চমক সৃষ্টি করা দেখা যায় আমিনুলক আর যথে মধে আধারশিলা স্থাপন করাতো পাকৈত আমিনুল ইসলাম কিন্তু মৈৰাবাৰী মৌজার অন্তর্গত পাঠেকি বড়ির পৰা গড়িয়াবড়ি গাঁও ডোঙার পার হয়ে লালিপার রাস্তার জোড়াচিহ্ন অবস্থার কোনো উন্নয়ন সাধিব নোৱাৰিলে বিধায়কগৰাকীয়ে তেওঁ আধাৰশিলাসমূহ কচুপাতৰ পানীৰ শাৰীত পেলাবলৈও কুণ্ঠাবোধ নকৰে বুলিও ৰাইজে অভিযোগ তুলিছে আমাৰ ৰাস্তাটো বেয়া হৈ আছে ৰাস্তাটো এতিয়ালৈকে ঠিক কৰা নাই ৰাস্তাটো মানে হেৰি মানে আমাৰ অসুবিধা হৈ আছে ৰাস্তাটো ঠিক কৰিব লাগে পানী জমি আছে পানী মানে গাড়ীখন চলাব নোৱাৰোঁ বৰষুণ পৰিলে মানে পৰিলে মানে অসুবিধা হৈ যায় কি কৰিম এতিয়া আপুনি অটো চলাই ন আমি অটো চলাই আছোঁ অটো ড্ৰাইভাৰ হয় ন মই অটো ড্ৰাইভাৰ বহুত ধৰণৰ অসুবিধা দেখা দিছে বহুত অসুবিধা দেখা গৈ আছে গতিকে আপোনাৰ হেৰি বিভাগীয় কৰ্তৃপক্ষ আজিলৈকে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই সদায় আধাৰশিলা স্থাপন কৰি চমক দেখুৱাবলৈ সস্তীয়া ৰাজনীতিত ব্যস্ত থকা বিধায়ক আমিনুল ইসলামৰ বিৰুদ্ধে এইদৰে সৰব হৈ পৰিল সমষ্টিটোৰ সচেতন মহল বিধায়কজন অধিক সময় ফেসবুকত ব্যস্ত থকার বাবেই সাধারণ রাইজ সম্মুখীন হওয়া সমস্যা তথা অভাব অভিযোগ সমূহ পাহরি যায় বিধায়কজনে গতিকে আগন্তুক নির্বাচনের বিধায়ক আমিনুল ইসলামক মৈৰাবাৰীবাসী রাইজে উচিত শিক্ষা দিব বলে উল্লেখ করে মৈৰাবাৰীৰ পৰা সলিম রিপিট মৈৰাবাৰীৰ পৰা সেলিম আহমেদৰ সহযোগত নিউজ ডেস্ক টাইমলাইন অসম।